নিটর পেপার লিক কাণ্ডৰ প্ৰসংগ পুনৰবাৰ লৈছো গুজৰাট বিহাৰৰ পাছত এবাৰ মহাৰাষ্ট্ৰৰ কানেকচন ঘটনা সন্দৰ্ভত মহাৰাষ্ট্ৰৰ দুই অভিযুক্ত শিক্ষকক আটক কৰা হৈছে আটকাধীন সঞ্জয় টুকাৰাম যাদৱ আৰু জলিল উমৰ খান পাঠান মহাৰাষ্ট্ৰৰ লাটুৰৰ পৰা দুই শিক্ষকক আটক কৰিছিল এডিএছে দুয়োকে মাৰাথন জেনা এন্ট্ৰি টেৰৰিষ্ট স্কোৱাডৰ পেপার লিক কাণ্ডৰ খিপা লাটুৰত থকাৰ সন্দেহ কৰিছে আৰক্ষীয়ে ইতিমধ্যে গুজৰাট তদন্তৰ দায়িত্ব দিয়া হৈছে সিবিআইক বিহারৰ আৰক্ষীৰ অৰ্থনৈতিক অপৰাধ শাখায়ো তদন্ত চলাই আছে এই সমগ্র গোচৰটোৰ সময় বাগৰাৰ লগে লগে এতিয়া নতুন নতুন কানেকচন দেখিবলৈ পোৱা গৈছে নিটৰ পেপাৰ লিক কাণ্ড সন্দৰ্ভত যিটো বিষয় ইতিমধ্যে তুমুল বিতৰ্কৰ সৃষ্টি কৰিছে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিভিন্নজনে লাখ লাখ ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতক লৈ হেতালি খেলা হৈছে এই নিটৰ পেপাৰ লিক কাণ্ডক লৈ গুজৰাট বিহাৰৰ পাছত এবাৰ মহাৰাষ্ট্ৰৰ কানেকচন বিচাৰি পাইছে তদন্তকাৰী দলে ঘটনা সন্দৰ্ভত মহাৰাষ্ট্ৰৰ দুই অভিযুক্ত শিক্ষকক আটক কৰা হৈছে সঞ্জয় টুকাৰাম যাদৱ আৰু জলিল উমৰ খান পাঠানক গ্ৰেপ্তাৰ কৰা হৈছে মহাৰাষ্ট্ৰৰ লাটুৰৰ পৰা এই দুই শিক্ষকক আটক কৰিবলৈ সক্ষম হৈছে দুয়োকে মাৰাথন জেৰা চলাই আছে এণ্টি টেৰৰিষ্ট স্কোৱাডে পেপাৰ লিক কাণ্ডৰ শিপা লাটুৰত থকাৰ সন্দেহ কৰিছে আৰক্ষীয়ে ইতিমধ্যে গোচৰ তদন্ত চিবিআইক অৰ্পণ কৰা হৈছে ইফালে নিজাববীয়াকৈ বিহাৰৰ আৰক্ষীৰ অৰ্থনৈতিক অপৰাধ শাখায়ো তদন্ত চলাই আছে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত